গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ ভালনে? মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ 1K ছাবস্ক্ৰাইবাৰ হোৱাৰ কাৰণে মই ঘৰতে সৰু মূৰত কেক এটা বনাইছোঁ। আপোনালোকে মোক ইমান মৰম আৰু ছাপোৰ্ট দিয়াৰ কাৰণে বহুত ধন্যবাদ আপোনালোকক। আগলৈ যেন এনেদৰে আপোনালোকে ছাপোৰ্ট কৰি থাকে মোক। মই লৈছোঁ কণী 4টা আৰু এই চেনি আৰু এইফালে ময়দা। মই চেনি বেছি নাই দিয়া, আপোনালোকে সৰহকৈ দিব পাৰে, মই অকণমান দিছোঁ। এতিয়া কণী 4টা মই ভাঙি ল'ম। এইটো ভাঙি লৈছোঁ মই কণীকেইটা। চেনি আৰু কণী মই দুইটা মিক্স কৰি পিনি মিক্সিত পিচি আনিম এতিয়া। মিক্সিত পিচি আনি গামলা এটাত উলিয়াই ল'লোঁ। মই ইয়াতে ময়দাখিনি ঢালি দিম। এতিয়া মই এইখিনি ভালদৰে চামুচেৰে মিহলাই ল'ম। এয়া মই 10 মিনিটমান মিহলাই লৈছোঁ ভালদৰে। এতিয়া ইয়াতে মই বেকিং পাউডাৰ 2 চামুচ দিম। এয়া বেকিং পাউডাৰ দিয়াৰ পিছত আকৌ ভালদৰে মিহলাই লৈছোঁ মই। যিটো বাতিত মই ময়দা দিছিলোঁ সেইটো বাতিত ৰিফাইন তেল এবাতি লৈছোঁ মই। ইয়াতে ঢালি দিছোঁ ৰিফাইন তেল। মই ৰিফাইন তেল অকণমান বাতিটোতে থৈ দিলোঁ। কেলেনো থৈছোঁ আপোনালোকক পিছত দেখাই দিম। এতিয়া মই এইখিনি আকৌ ভালদৰে মিহলাই ল'ম। পূৰা ভালদৰে মিহলাব লাগিব। মই 10 মিনিটমান আকৌ ভালদৰে মিহলাই ল'ম। যিমানে মিহলাবা সিমানে কেকটো ভাল হয়। এয়া মোৰ মিহলা হৈ গৈছে। মই ইয়াতে দিম ভেনিলা 3 চামুচ, সৰু চামুচেৰে 3 চামুচ দিম মই। ভেনিলাটো দিলে মানে বহুত ধুনীয়া গোন্ধ ওলায় আৰু কণী চেণ্টটো নাইকিয়া হয়। ভেনিলা দিয়াৰ পিছত মই আকৌ ভালদৰে মিহলাই লৈছোঁ। এয়া মোৰ মিহলাটো হৈ গ'ল। এতিয়া মই সৰু চচপেন এটা লৈছোঁ। যোনখিনি ৰিফাইন তেল মই বাতিটোত থৈছিলোঁ ইয়াত মই ভালদৰে সানি ল'ম চাৰিওফালে, যাতে কেকটো ওলাবলৈ সহজ হয়। চালনী এখনত মই ময়দা দি পিনি গোটেই চচপেনটো চাৰিওফালে মই লগাই লৈছোঁ। আপোনালোকে এনেকৈও লগাব পাৰে বা পেপাৰ লগাবও পাৰে। এয়া মোৰ চচপেনত লগাই হৈ গ'ল। এতিয়া যোনখিনি গামলাত আছিলে মই সেইখিনি চচপেনত ঢালি লৈছোঁ। এতিয়া মই থকথকে মাৰি লৈছোঁ যাতে চবফালে সমান হৈ পিনি বহিবলৈ। আপোনালোকে এনেদৰে থকথকে মাৰি ল'ব যাতে ফুটা থাকিলে মানে নাইকিয়া হৈ যাবলৈ। এতিয়া মই ডাঙৰ চচপেনটাত বালিখিনি গৰম কৰি লৈছোঁ। আপোনালোকে নিমখো দিব পাৰে তলত। এতিয়া মই সৰু চচপেনটো বালি তাতে ভৰাই দিম। ঢাকনখন মাৰি দিম ভালদৰে যাতে ভাপটো ওলাই যাব নোৱাৰে। ইয়াৰ ওপৰতে মই লোহাৰ এডোখৰ দি দিছোঁ ভাপ নাযাবলৈ। মাজে মাজে কেকটো চাই আছোঁ হৈছেনে নাই হোৱা। 15 মিনিটৰ পিছত মই কেকটো চাইছোঁ, ইমান ধুনীয়াকৈ ফুলি আহিছে চাওকচোন। মই লাঠি এডাল দি পিনি সুমিয়াই চাইছোঁ কেকটোৰ ভিতৰত। লাঠিডাল লাগি অহা নাই চাওকচোন। যদি লাগি আহে তেতিয়া গম পাব যে নাই হোৱা। মোৰ লাগি অহা নাই, মোৰ অলৰেডি মোৰ কেকটো হৈ গ'ল। এতিয়া মই গেছৰ পৰা নমাই অকণমান ঠাণ্ডা হ'বলৈ থৈ দিম। কেকটো ঠাণ্ডা হোৱাৰ পিছত মই কাঁহী এখনতে উলিয়াই লৈছোঁ। চাওকচোন ইমান ধুনীয়া হৈছে মোৰ কেকটো, ইমান ধুনীয়াকৈ ফুলিও গ'ল।
এতিয়া মই কেকটো আপোনালোকক কাটি দেখাইছোঁ চাওকচোন ইমান ধুনীয়া কোমল হৈছে আপোনালোকে সহজতে ঘৰতে বনাই পিনি খাব পাৰে মই সিম্পলকৈ বনাইছোঁ আপোনালোকে ক্ৰীম চিম দি পিনি ধুনীয়াকৈ কৰি খাব পাৰে চাওকচোন মোৰ কেকটো ইমান ধুনীয়া লাগিছে আৰু বহুত কোমল হৈছিলে আৰু মোৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ বাই বাই